মোৰ তাৰমানে কি হ'ল, মই আহি আছিলোঁ এই ৰাণটো লৈ পেলাই, মাজত মানে মানুহখিনি চিঞৰি আছে যে এই গাড়ীখন ধোঁৱা ওলাইছে। যেতিয়া ধোঁৱা ওলা বুলি ক'লে মই ৰাখি দিলোঁ, ৰাখি দিওঁতে হয়তো বহুত ধোঁৱা ওলাল। তাৰপিছত মই মানুহবিলাকে চেষ্টা কৰিলে, পানী মাৰিলে, বহুত এই বেচাৰাত পানী আছিলে, সেই পানী ভাল বটলবিলাকে পানী মাৰিলে, নুনুমিল, তাৰপিছতে হেৰি কৰিলে এই পুলিচকেইটাই বেচাৰা সহায় কৰিলে, যে ফায়াৰ ব্ৰিগেড মাতি দিলে। ফায়াৰ ব্ৰিগেড মাতি অনাৰ পিছত অলৰেডি আগটো জ্বলি গ'ল, তাৰপিছত ফায়াৰ ব্ৰিগেডে আহি এইখন নুমালে। আৰু আপুনি ক'ৰ পৰা আহি আছে? মই মিৰ্জাপুৰ আহি আছিলোঁ, মিৰ্জাপুৰ অকলে মিৰ্জাপুৰ অকলে আহিছোঁ, মই গুৱাহাটী যাবলৈ আহিছোঁ। মানে আপুনি ৰক্ষা পৰিলে আৰু? মই কিবাকে ৰক্ষা পৰিলোঁ। গাড়ীখনত ক্ষতি হৈছে আৰু? গাড়ীখনত কিছু ক্ষতি হৈছে? গাড়ীখনো যথেষ্ট ক্ষতি হ'ল, আগটো গোটেই জ্বলি গ'ল, তাৰে ভিতৰত হৈছে হেৰিটো, মানে গাড়ীখন যথেষ্ট ক্ষতি হ'ল, দুটা টায়াৰ দুটা ফাটি গ'ল গোটেই। ঠিক আছে, সেইখিনি আৰু মোৰ মানে প্ৰাণটো ৰক্ষা পৰিছে আৰু। Thank you.